জিলাৰ খবৰ ষ্টুডিঅত পৰস্মিতা। নগাঁৱত বাঘ বিচাৰি উৰিছে ড্ৰোন। ননৈত বাঘৰ আক্ৰমণত এজনৰ মৃত্যু হৈছে। ঘৰৰ চোতালতে বাঘৰ আক্ৰমণত মৃত্যু হোৱা লোকজনৰ মৃত লোকজনৰ নাম হৈছে আদিত্য শইকীয়া। আহত হৈছে সত্য ফুকন নামৰ আন এজন লোক। আহত সত্য ফুকনক নগাঁও মেডিকেল কলেজত ভৰ্তি কৰা হৈছে। বৰ্তমানেও পিঞ্জৰাবদ্ধ হোৱা নাই বাঘটো। বন বিভাগে বাঘৰ আক্ৰমণৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ পিঞ্জৰা স্থাপন কৰিছে, কিন্তু বৰ্তমানেও বাঘটো অঞ্চলতেই লুকাই থকাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। বাঘৰ আতংকত এতিয়া হাতে হাতে যাঠি জোংলৈ ওলাই আহিছে। বন বিভাগৰ কৰ্মী উপস্থিত হৈ বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে। পুনৰবাৰ দেখুৱাইছো দৃশ্য, এতিয়া নগাঁৱত বাঘৰ সন্ত্ৰাস। ননৈত বাঘৰ আক্ৰমণত ইতিমধ্যে এজন লোকৰ মৃত্যু হৈছে। এটা ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণ। ব্যক্তি এগৰাকী ইতিমধ্যে ঘৰৰ চোতালতে মৃত্যু সাৱটি লৈছে। আদিত্য শইকীয়া নামৰ ব্যক্তিজনৰ হৈছে মৃত্যু। সত্য ফুকন নামৰ আন এগৰাকী ব্যক্তি বাঘৰ আক্ৰমণত আহত হৈছে। সত্য ফুকনক নগাঁও মেডিকেল কলেজত ভৰ্তি কৰা হৈছে। বৰ্তমানেও পিঞ্জৰাবদ্ধ হোৱা নাই এইটো বাঘ। বন বিভাগে বাঘৰ আক্ৰমণৰ পিছতেই ঘটনাস্থলীত উপস্থিত হৈ পিঞ্জৰা স্থাপন কৰিছে, কিন্তু এতিয়ালৈকে বাঘটো অঞ্চলতেই লুকাই থকাৰ সন্দেহ কৰা হৈছে। এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাইছোঁ। এতিয়া বন বিভাগৰ লোকে সেই স্থানত গৈ অভিযান অব্যাহত ৰাখিছে যে ক'ত লুকাই থাকিব পাৰে, যিহেতু পুনৰ জংঘললৈ এতিয়া এই বাঘটো গুচি যোৱা বুলি সন্দেহ কৰা হৈছে। কাজিৰঙাৰ পৰা আৰু এতিয়া চিৰিয়াখানাৰ পৰা দুটাকৈ দল ঘটনাস্থলীলৈ ৰাওনা হৈছে। স্থানীয় ৰাইজে বাঘৰ আতংকত এতিয়া হাতে হাতে যাঠি জোং লৈ ওলাই আহিছে। বন বিভাগৰ কৰ্মী উপস্থিত হৈ বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে, কিন্তু বৰ্তমানেও বাঘটোৰ অৱস্থিতি জানিব পৰা হোৱা নাই। বাঘটো ক'ত লুকাই আছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই, যিহেতু এটা ঢেকীয়াপতীয়া বাঘ, গতিকে সেই স্থানতে লুকাই থকাৰ যিটো সন্দেহ কৰা হৈছে। সত্য ফুকন নামৰ এগৰাকী ব্যক্তি বৰ্তমান আহত হৈছে বাঘৰ আক্ৰমণত। গতিকে বাঘে যাতে আৰু কোনো লোকক আক্ৰমণৰ লক্ষ্য কৰি নলয় তাৰ পূৰ্বে পিঞ্জৰা বৰ্তমান স্থাপন কৰা হৈছে। আৰু এই মুহূৰ্তৰ তাৰ খবৰ আমি লাভ কৰিম। আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা তাত উপস্থিত আছে ঘটনাস্থলীৰ পৰা পোনপটীয়াকৈ, তেওঁ আমাক জনাব শেহতীয়া খবৰ। নীলোৎপল, ঢেকীয়াপতীয়া বাঘৰ আক্ৰমণত ইতিমধ্যেই আদিত্য শইকীয়া নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে। বৰ্তমান বাঘটোৰ অৱস্থিতি কি, কি কি তথ্য আপুনি লাভ কৰিছে? নিশ্চয় ৰশ্মিতা, এতিয়ালৈকে বাঘটোৰ অৱস্থিতি ধৰা পেলাব পৰা নাই। বন বিভাগে ইতিমধ্যে ড্ৰোন ইউজ কৰা হৈছে আৰু ড্ৰোন ব্যৱহাৰ কৰা হৈছে, ড্ৰোন কেমেৰাৰ সহায়ত বাঘটো সন্ধান কৰা হৈছে, কিন্তু বৰ্তমানলৈকে বাঘটোৰ কোনো সন্ধান পোৱা নাই। পিঞ্জৰা ইতিমধ্যে জংঘলত স্থাপন কৰা হৈছে, আমি তাৰ পৰা আমি এক্সক্লুচিভ আমি প্ৰতিবেদন প্ৰকাশ কৰিছিলোঁ। আৰু পুৱাৰ ভাগতে আজি এক অনাকাংক্ষিত এক পৰিস্থিতি হ'ল। আদিত্য শইকীয়া নামৰ এগৰাকী ব্যক্তিয়ে বাঘৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে। মই ইয়াৰ গাঁওবাসী আছে, মই জানিবলৈ চেষ্টা কৰিম আজি পুৱা আপোনালোকে যেতিয়া বাঘটো কিমান সময় তোলাইছিলে, কেতিয়া আপোনালোকে গম পাইছিলে? প্ৰায় 6:30 বজাত ওলাইছে। হয়, তাৰপাছত এজন ব্যক্তিক আপোনাৰ মৃত্যু হ'ল আৰু আল্টিমেট এজন চিভিলত আছে গুৱাহাটী, গুৱাহাটীলৈ নিছে। মই দেখুৱাইছোঁ বৰ্তমানে এইদৰে হাতে হাতে বাঘ যাঠি জোং লৈ পেলাই ৰাইজ ওলাই আহিছিলে বাঘ খেদিবলৈ, কাৰণ যিহেতু এই অঞ্চলসমূহত পূৰ্বে কেতিয়াও বাঘৰ সন্ত্ৰাসৰ কথা ৰাইজে শুনা নাই আৰু ইয়াৰ কাষত কোনো তেনেধৰণৰ কোনো হাবি জংঘলো নাছিলে যে প্ৰথমবাৰ এনেদৰে আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। নিশ্চয় নিশ্চয়, প্ৰথমবাৰ এনেকুৱা ধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। মই এটা আপোনাৰ পৰা চেষ্টা কৰিম, এই অঞ্চলসমূহত কেতিয়াও বাঘৰ আক্ৰমণৰ কথাটো কোনো দেখা নাই আজিলৈকে। মই সেই কথাটো নাজানো, মই মন্দিৰ পৰা আহিছোঁ। নিশ্চয় মই দেখুৱাইছো, মই আপুনি ইয়াৰ স্থানীয়, ইয়াততো কেতিয়াও বাঘৰ নাই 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 ইয়াত বাঘৰ তাত নাই। এবাৰ প্ৰথম হৈছে আপোনাৰ, আমি জন্মৰ পৰা ক'ব পথ প্ৰথম হৈছে। আক্ৰমণ হয় কেতিয়াবা? হয়, পোহনীয়া গৰু ছাগলী কোনো আক্ৰমণৰ ঘটনা নিয়াত ঢেকীয়াপতীয়া বাঘটো বাঘটোৰ বাদেই নাহৰ ফুটুকী বাঘৰ ইয়াত সন্ত্ৰাস ৰাইজে দেখা নাই। কিন্তু আজি বৰ্তমান জিলা প্ৰশাসনে ইয়াত যিহেতু পথাৰত যিহেতু পুৱাৰ ভাগত গৰু ছাগলী এৰাল দিয়াৰ পিছত যি বাঘে ইয়াত সন্ত্ৰাস চলাইছিলে, গতিকে স্থানীয় ৰাইজ বিধায়ক ৰূপক শৰ্মা সেইবিলাক উপস্থিত হৈছিল। তেওঁ ৰাইজক অনুৰোধ জনাইছিল যে কোনো কাৰণতে যাতে আজি ৰাইজ পথাৰলৈ নাযায়, কাৰণ যিহেতু এতিয়াও ধাননি পথাৰৰ ওচৰতে জংঘলত ক'ৰবাত বাঘটোৱে চুপ লৈ আছে আৰু কোনো লোকক ক্ষতি কৰিব পাৰে। মই দেখিয়ে ৰাইজক কোনো পথে যাবলৈ মানা কৰিছে। মই দেখুৱাইছোঁ এই অঞ্চলৰ পৰা, এই ঠাইৰ পৰা সাধাৰণ লোকক আগবাঢ়ি যাবলৈ দিয়া হোৱা নাই, কাৰণ ইয়াৰ পৰা কিছু আঁতৰত থকা সেই জংঘলখনতে বাঘটোৱে চুপ লৈ আছে বুলি সন্দেহ কৰিছে। ইতিমধ্যে আমি সেই হাবি যিখন বাহনি আছে বাহনিখনৰ পৰাও আমি নিজে যেনে অসম নৰ্থইষ্টৰ দৰ্শকসকলৰ বাবে আমি য'ত পিঞ্জৰা স্থাপন কৰা হৈছে তাৰ পৰা আমি এটা প্ৰতিবেদন প্ৰস্তুত কৰিছোঁ। সেই প্ৰতিবেদন আমি সম্প্ৰচাৰ কৰিম কিদৰে পিঞ্জৰাবদ্ধ কৰিবলৈ চেষ্টা কৰা হৈছে বাঘটোক, কিন্তু ট্ৰেংকুলাইজ কৰিবলৈ যথেষ্ট কঠিন হ'ব ৰশ্মিতা, কাৰণ যিহেতু বাঘটো ট্ৰেংকুলাইজ কৰাৰ পিছত প্ৰায় 15-20 মিনিট সময়
ক্ষেত্রে অচেতন নহয় আর সেই সময়ত অধিক হিংস্র হয়ে পড়ে আর যেহেতু ঘন জনবসতিপূর্ণ অঞ্চল ইতিমধ্যে এজন লোকের মৃত্যু হয়েছে এগারী গুরুতরভাবে আহত হয়েছে গতি আর রিস্ক লোক বিচার নাই বন বিভাগে নিশ্চয় নীলপল বন্য জন্তু বা বাঘে আক্রমণ করা দুটা কারণ থাকে এটা হয়তো খুব ভোক লাগে বা খাদ্য সন্ধানত উলাই আহে জনাঞ্চললৈ বনাঞ্চলৰ পৰা আৰু আনহাতে যেতিয়া তেওঁলোকে কোনো লোকক হঠাতে দেখে তেতিয়াহ'লে ভয় খাই যায় বা সেই স্থানৰ পৰা পলায়ন কৰিব বিচাৰে গতিকে ভাবে যে মোক আক্ৰমণ কৰিবলৈ হয়তো তেওঁ আহিছে গতিকে তেনেধৰণে আক্ৰমণ কৰি পলাই যায় গতিকে এই দুটা কাৰণৰ ভিতৰত বন বিভাগৰ লোক তাত উপস্থিত হৈছে কি কাৰণ হ'ব পাৰে যে খাদ্যৰ সন্ধানত ওলাই আহিছিল নে এনেদৰে লোকজনক আক্ৰমণ কৰি ল'লে হঠাতে কিয় উত্তেজিত হৈ পৰিব হিংস্ৰ ৰূপ ল'লে নিশ্চয় নিশ্চয় আমি সেই কাৰণে জানিবলৈ চেষ্টা কৰোঁ কিন্তু আমি দেখুৱাইছোঁ জিলা প্ৰশাসনে বৰ্তমান এইদৰে ঘোষণা কৰি পেলাই ইয়াৰ পৰা যি ৰাইজক আঁতৰি যাবলৈ অনুৰোধ কৰিছে আমি দেখুৱাইছোঁ মই দেখুৱাইছোঁ কাৰণ যিহেতু পুৱাৰ ভাগত এজন লোকৰ মৃত্যু হৈছে কিন্তু আপুনি স্থানীয় এগৰাকী লোক আপুনি কি কাৰণত ইয়াত বৰ্তমান যি বাঘে আক্ৰমণ কৰিলে কাৰণ আজি পুৱাৰ ভাগত এগৰাকী লোক আক্রমণ করেছিল তেওঁ আহত হয়েছিল সেইগৰাকী লোকক বচাবলৈ যাতে আন এগৰাকী লোকক আক্রমণ করে তেওঁ নিহত করলে গরু ছাগলী লো গেছিল লো যাওঁতে দেখা নাপালে তেওঁ ধরলে এইজনও তেনেকে গেছিল যাওঁতে লুকাই আছিল বোলে থাপ মারি পেলায় ধরতে তেওঁ মাথা চাকটো চিঙি ইয়াত ইয়াৰ কাষত তেনেকুৱা ঘন জঙ্গলো নাই বা যে বনাঞ্চলৰ পৰা ইয়ালৈ আহিব নাই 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 তেনেকুৱা নাই আজিলৈকে অহা আমি গমেই পোৱা নাই ইমান বুঝিছো আজি ফাৰ্ষ্ট শুনিছো 1960 চনত এটা ঘটনা সংঘটিত হৈছিলে এই অঞ্চলত তেতিয়া মানুহে ইয়াত বাঘ দেখিবলৈ পাইছে 1960 চনত আৰু এতিয়া 2024 চন সেই সময়ছোৱাত যি ঢেকীয়াপতীয়া সন্ত্ৰাস শুনিছিলে কিন্তু 1960ৰ পৰা 2024লৈ যথেষ্ট বহুত দিন পাৰ হৈ গ'ল বহুত যুগ পাৰ হৈ গ'ল তাৰপিছত হঠাৎ কেনেকৈ ঢেকীয়াপতীয়া বাঘৰ আৱিৰ্ভাৱ হ'ল তাক লৈ কিন্তু ৰাইজ বৰ্তমান আতংকিত হৈ পৰিছে ৰাইজ সন্ত্ৰাসিত হৈ পৰিছে আৰু বৰ্তমান এই যিখন ধাননি পথাৰলৈ যি যোৱা ৰাস্তা পথাৰলৈ যোৱা ৰাস্তা সেইটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে ননৈ ভেলাইগাঁও ননৈ তেলিয়াগাঁও ৰাইজক অনুৰোধ কৰিছে প্ৰশাসনে যাতে কোনো কাৰণে যাতে তালৈ নাযায় কাৰণ যিহেতু বাঘে আৰু আক্ৰমণ কৰিব পাৰে আৰু লোক অধিক হতাহত হোৱাৰ আশংকা আছে বা ইতিমধ্যে বন বিভাগৰ লোকে পিঞ্জৰাবদ্ধ কৰাৰ চেষ্টা কৰিছে বাঘটোক আৰু ৰাইজে আশা কৰিছে ইতিমধ্যে বিধায়ক ৰূপশৰ্মা নগাঁও বিধায়ক ৰূপশৰ্মা ইয়াত আহি উপস্থিত হৈছিলে তেওঁ বন বিভাগক অনুৰোধ কৰিছে যাতে আন্ধাৰ হোৱাৰ পূৰ্বে যাতে বাঘটোক যিকোনো প্ৰকাৰে পিঞ্জৰাবদ্ধ কৰে নহ'লে নিশাৰ ভাগলৈ কিন্তু আৰু কোন লোকক আক্ৰমণ কৰিব পাৰে কাৰণ নিশা হ'লে আৰু অনাকাংক্ষিত ঘটনা হ'ব পাৰে গতিকে দিনৰ ভাগতে বাঘটোক পিঞ্জৰাবদ্ধ কৰাৰ বাবে অনুৰোধ জনাইছে বন বিভাগক আৰু বন বিভাগেও ইতিমধ্যে ড্ৰোন ব্যৱহাৰ কৰিছে পিঞ্জৰা ব্যৱহাৰ কৰিছে কিন্তু বৰ্তমানলৈ কিন্তু বাঘটো কোনো ধৰণৰ সন্ধান পোৱা নাই নিশ্চয় নিৰূপল দিনৰ ভাগতে পিঞ্জৰাবদ্ধ নকৰিলে সন্ধিয়াৰ ভাগলৈ হয়তো বাঘটো ধৰাটো যথেষ্ট কঠিন হৈ পৰিব গতিকে দিনৰ ভাগতে এটা প্ৰত্যাহ্বান থাকিব বৰ্তমান কাজিৰঙাৰ পৰা যিহেতু বন বিভাগৰ লোক উপস্থিত হোৱা বুলি জানিব পৰা গৈছে আৰু চিৰিয়াখানৰ পৰা লোক গৈছে বন বিভাগৰ নিৰূপল নিশ্চয় নিশ্চয় কাজিৰঙাৰ পৰা বন বিভাগৰ লোক আহিছে চিৰিয়াখানাৰ পৰা আহিছে কিন্তু বন বিভাগৰ যিসকল লোক আছে তেওঁলোক জংঘলৰ যি ভিতৰৰ ফালে আছে গতিকে তেওঁলোকৰ পৰা কিছু মন্তব্য লোৱাটো অসুবিধা হৈ পৰিছে কিন্তু আৰক্ষী এগৰাকী লোক আছে মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে বন বিভাগৰ লোক ভিতৰত তেওঁলোকে পিঞ্জৰা লৈ গৈছে কাজিৰঙাৰ পৰা আহিছে কাজিৰঙা আৰু গুৱাহাটীৰ চিৰিয়াখানাৰ পৰা আহিছে চিৰিয়াখানাৰ পৰা আহিছে নে মই গম নাপাম কিন্তু কাজিৰঙাৰ পৰা আহিছে এইটো গম পাওঁ হয় বাকী ভিতৰত তেখেতলোকে কি কৰি আছে মই আৰু ওচৰলৈ যোৱা নাই মই ইয়াত মানুহখিনি কোনো কাৰণে যাবলৈ দিয়া নাই ৰাইজে আৰু ক্ষতি নহয় আৰু কিবা অৱস্থিতি বৰ্তমানলৈ গম পোৱা নাই বিশেষ তেনেকুৱা নিশ্চয় এটা বৃহৎ অঞ্চল ইয়াৰ কাষ যদি পাৰ হৈ যোৱা যায় হাঁহিলা বিল আছে জলা আছে এইসমূহ অঞ্চলতো সন্ত্ৰাস চলাব পাৰে কিন্তু বৰ্তমান বন বিভাগৰ লোকে চেষ্টা কৰিছে ড্ৰোন ব্যৱহাৰ কৰা হৈছে কিন্তু ড্ৰোন ব্যৱহাৰ কৰাৰ পিছত অৱস্থিতি ধৰা পৰা নাই গতিকে আশা কৰা হৈছে যে আন্ধাৰ হোৱাৰ পূৰ্বে বাঘটোক যিকোনো প্ৰকাৰে পিঞ্জৰাবদ্ধ কৰিব পৰা হ'ব আৰু যদি বাঘটো পিঞ্জৰাবদ্ধ কৰিব পৰা নাযায় তেনেহ'লে নিশাৰ ভাগলৈ অনাকাংক্ষিত ঘটনা পৰিস্থিতি হ'ব পাৰে গতিকে সেয়ে সকলোৱে চেষ্টা কৰিছে জলাহৰ ফালেও বন বিভাগৰ দল গৈছে হাঁহিলা বিলৰ ফালেও গৈছে সেইফালেও ওলাই গৈছে নেকি সেইফালেও সন্ধান কৰিবলৈ চেষ্টা কৰা হৈছে এখন বৃহৎ যিহেতু বাহনী আৰু কাষত ধাননি পথাৰ আছে ধাননি পথাৰত যদি গৰু বা ছাগলী আক্ৰমণ কৰি তেতিয়া ধৰিব পৰা যায় কিন্তু বৰ্তমান সকলো প্ৰচেষ্টা কৰা হৈছে পুৱাৰ ভাগত এইখন গাঁৱতে কেইবাবাৰো ঢেকীয়াপতীয়া বাঘটো দেখা গৈছিলে কিন্তু বৰ্তমান তেতিয়া মানুহৰ উপস্থিতি বাঢ়িলে বহু লোক জাতি জংঘলৈ ওলাই আহিলে বন বিভাগৰ লোক আহিলে বহুতে ফটকা ফুটাই খেদিবলৈ চেষ্টা কৰিছিল তাৰপিছতে বাঘটোক বৰ্তমান বিচাৰি পোৱা নাই আৰু বাঘটোক সন্ধানত বৰ্তমান বন বিভাগে অভিযান অব্যাহত ৰাখিছে নিশ্চয় ধন্যবাদ জনাইছোঁ নীলোৎপলে মুহূৰ্তত আপোনালৈ পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম এতিয়া নগাঁৱত বাঘ বিচাৰি ড্ৰোন উৰিছে যিহেতু ড্ৰোনৰ সন্ধানে ড্ৰোন ব্যৱহাৰ কৰি বাঘৰ সন্ধান উলিওৱাৰ চেষ্টা চলাই থকা হৈছে যদিও এতিয়ালৈকে কোনো ধৰণৰ
সুফল বন বিভাগে লাভ করা নাই, ভিতরত পিঞ্জরা স্থাপন করা হয়েছে বা ট্রেঙ্কুলাইজ করা যথেষ্ট কঠিন হয়ে পড়ব, যেহেতু বাঘর অবস্থিতি এটা এই ঢেকিয়াপতিয়া বাঘটির অবস্থিতি জানিপরা হওয়া নাই যে কত চুপ লো আছে, সেই স্থানতে আছে নে অন্য কোনো স্থান এটা বাঘটুয়ে গতি করেছে, সেই তাক লো এটা বন বিভাগে কোনো ধরনের নিশ্চিত তথ্য দিবপরা নাই। কিন্তু লোকসকল যথেষ্ট আতঙ্কিত হয়ে পড়েছে, 1960 চনের এইবার 2024 বর্ষ নববর্ষর আরম্ভণিতে এনে একটা অনাকাঙ্ক্ষিত ঘটনার সত্যি দেখাদেখি হল, যত আদিত্য শইকীয়া নামৰ এগৰাকী ব্যক্তিৰ বাঘৰ আক্রমণত মৃত্যু হয়েছে। বর্তমান নগাঁও চিকিৎসালয়ত আন এগৰাকী সত্যপোক নামৰ আন এগৰাকী ব্যক্তি বর্তমান আঘাতপ্রাপ্ত হৈ চিকিৎসাধীন হৈ আছে। লৈ আনিম এই সন্দৰ্ভত সময় হৈছে এটি সময় বাণিজ্যিক বিৰতিৰ।